হাই কি খবৰ বাৰু আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে আজি মই বনাব লৈছোঁ কলডিলৰ পকৰি বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছে এয়া মই কলডিল লৈছোঁ বাৰীৰে ভীমকলৰ কলডিলটো মই ধুই পিনি গোল গোলকৈ কাটি ল'লোঁ এইফালে কলডিলৰ ফুলখিনিও লৈ লৈছোঁ বাটি এটাতে মই বেচন উলিয়াই লৈছিলোঁ বেচনখিনি ওলোৱাৰ পাছতে মই ইয়াত দি লৈছোঁ কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান ধনিয়া অকণমান দিয়াৰ পাছতে মই সোৱাদ অনুযায়ী নিমখ অকণমানো দি লৈছোঁ ইয়াত আৰু দি লৈছোঁ জিৰা পাউডাৰ অকণমান এই গোটেইখিনিতে মই চামুচেৰে ভালদৰে মিক্স কৰি পিনি ল'ম এতিয়া মই পানী অকণমান দি পিনি এইখিনি ভালদৰে মিক্স কৰি পিনি ল'ম বেছি পানী নিদিওঁ অলপ পানী দিম আৰু এয়া দেখিছেনে মিক্স কৰি পিনি হৈ গ'ল বেছি ডাঠো হোৱা নাই বেছি পাতলাও হোৱা নাই এইখিনি মই এতিয়া গোল গোলকৈ কাটি লোৱা কলডিলখিনি ইয়াতে মই এপিচ এপিচ কৰি পিনি দি ল'ম গেছতে টাৱাখন পতাৰ পাছতে তেল ঢালি লৈছিলোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই যোনখিনি কলডিলখিনি মই বেচনত লগাই লৈছিলোঁ সেইখিনি মই ইয়াত এনেদৰে দি লৈছোঁ গেছটো মিডিয়াম কৰি পিনি এইখিনি দি লৈছোঁ অলপ দেৰি এইখিনি সিজাৰ পাছতে মই হেতাখন দি এতিয়া পাল্টি মাৰি লৈছোঁ এইখিনি হৈ গ'ল বনাই পিনি এতিয়া মই কাঢ়ি লৈছোঁ আকৌ এনেদৰে গোটেইখিনি মই বনাই ল'ম এতিয়া এনেদৰে আপোনালোকে কলডিলৰ পকৰি খাই পাইছেনে যদি খাই নাই পোৱা এনেদৰে কেতিয়াবা বনাই খাই চাবচোন খাবলৈ কিন্তু বহুত ভাল লাগে এতিয়া আমাৰ ফুলখিনিও এনেদৰে মই বনাই পিনি লৈছোঁ
ফুলখিনিও বনাই পিনি হৈ গ'ল। এইখিনি কাঢ়ি লৈছোঁ। মই সেই কলডিলৰ পাত এখিলাতে মই এনেদৰে দি লৈছোঁ। যদিহে আপোনালোকে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।